Corona অতিমাৰীৰ বাবে নাগৰিকত্ব সংশোধনী বিধি প্ৰস্তুত কৰিব পৰা নাই কৰোনাৰ ভেকচিন প্ৰদান আৰম্ভ হোৱাৰ পিছত এই কাম কৰা হ'ব কৰোনাৰ সংক্ৰমণ চেইন ভঙাৰ পিছত কেন্দ্ৰ চৰকাৰ এই দিশত আগবাঢ়িব পশ্চিমবংগৰ বীৰভূমিত এই মন্তব্য কৰে কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহে সংবাদমেল যোগে কয় কা আৰু এনআৰচি ভেকচিন দিয়াৰ পিছত বলবৎ কৰা হ'ব সমাগত পশ্চিমবংগ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে বিজেপি দল পশ্চিমবংগত প্ৰচাৰ চলাইছে বিজেপিৰ ৰথি মহাৰথীসকলে দেওবাৰে মমতা বেনাৰ্জীৰ ভেটি কপাই পশ্চিমবংগত প্ৰচাৰ চলালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে পশ্চিমবংগত ইখনৰ পাছত সিখন জনসভাক সম্বোধন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে গৃহমন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিলে বিশ্বভাৰতী মাটিৰ পাত্ৰত অমিত শ্বাহে খালে দুপৰীয়াৰ আহাৰ আৰু কিছু দৃশ্যাংশ আমি দেখুৱাইছোঁ যে এক বিশাল সমাৱেশ দেখিবলৈ পোৱা গ'ল আৰু লগতে কেইবাটাও গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে উল্লেখ কৰিছে বিশেষভাৱে যে কাৰ বিধি প্ৰস্তুতৰ কাম আৰম্ভ হ'ব কৰোনাৰ ভেকচিনৰ পাছত ওলোৱাৰ পাছত আৰু এনেধৰণে মন্তব্য কৰে আৰু তাৰোপৰি আমি যি বিশাল সমাৱেশ দেখিবলৈ পোৱা গ'ল পশ্চিমবংগত ৰণৰংকা বজালে বিজেপিয়ে এয়া তাৰ দৃশ্য আমি দেখুৱাইছোঁ এয়া দেখিবলৈ পোৱা গৈছে যে গৃহমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ সময়ছোৱাত এক বিশাল সমাৱেশ দেখিবলৈ পোৱা গ'ল আৰু যথেষ্ট সংখ্যক ৰাইজ ওলাই আহিছে এনেধৰণে গতিকে ক'ব পাৰি যে গণনংকা বজালে গৃহমন্ত্ৰীগৰাকীয়ে আৰু পশ্চিমবংগৰ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে এতিয়া বিজেপি গপুর নগরের তিন নং ওয়ার্ডত স্থাপন করা দূর